শ্রী কৃষ্ণায় নমঃ, কৃষ্ণায় বাসুদেবায়, দৈবকী নন্দনায়, নন্দ গোপ কুমারায়, গোবিন্দায় নমো নমঃ। নমঃ পঙ্কজ নাভায়, নমঃ পঙ্কজ। নমামি নন্দ বালকম সমস্ত দোষ শোষণম, সমস্ত লোক পোষণম, সমস্ত গোপ মানসম, নমামি নন্দ লালসম। নমস্কার, মই আপোনালোকক ধন্যবাদ জনাইছো মোক ইমানখিনি উৎসাহ দিয়াৰ বাবে। মোৰ নামটো শ্ৰী স্নিগ্ধা পৰাশৰ, ঘৰ ভেলগুৰি। মোক দেউতাই লিখি দিয়া মানে মই মোৰ মুখস্থ কৰোঁতে লাগে আৰু বেছি দিন নালাগে। মোক দেউতাই শিকাইছে, মই নাৰ্চাৰীমানৰ পৰাই শিকিছোঁ। মই কামাখ্যা দেৱী মন্ত্ৰ জানো, কৃষ্ণাষ্টকম জানো, বিভিন্ন ধৰণৰ স্তোত্ৰম জানো, গীতা শ্লোক জানো, ৰামায়ণ শ্লোক জানো, ভাগৱত শ্লোক জানো। মই যিহেতুকে এতিয়া ভাদ মাহ, কৃষ্ণৰ জন্ম মাহ, সেইবাবে মই কৃষ্ণৰ স্তুতি পৰে শ্লোক আৰম্ভ কৰিম। শ্ৰী ভজে ব্রজে কমন্ডনম সমস্ত পাপ খণ্ডনম, সভত্ত চিত্ত রঞ্জনম, সদৈব নন্দ নন্দনম, সুপিচ্ছ গুচ্ছ মস্তকং, সুনাদ বেণু হস্তকং, অনঙ্গ রঙ্গ সাগরম, নমামি কৃষ্ণ নাগরম, অনুজ গর্ভ মোচনং, বিশাল লোল লোচনং, বিধোত গোপ শোচনং, নমামি পদ্মলোচনং, করার বৃন্দ ভূধরং, স্মৃতাবলোক সুন্দরং, মহেন্দ্র মান দারণম, নমা। কেতিয়াও কর্ম কৰিবলৈ এলাহ কৰিব নালাগে। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अद्भुत्यानाम धर्मस्य तदात्मानं सृजाम्यहं, परित्राणाय साधूनां विनाशाय साधुस्कृतं। धर्म संस्थापनार्थ केवल कर्म करि जाब लागे, केवल कर्म करिबले एलाह करिब नालागे। নজায়তে মিয়তে বা কদাচি নান্যা ভূতা, ভবিতা বা ন ভূয়ঃ, অযুনিত্য শশ্যতু অয়ং, পুরাণো ন হন্যতে হন্যমান। এতিয়া মই ভাগৱত শ্লোক গাবলৈ লৈছো। সচ্চিদানন্দ রূপায় বিশ্যুৎপত্যাদি হে তবে, তাপত্রয় বিনাশায় শ্রীকৃষ্ণায় বয়ং নমঃ। ভগবানৰ তিনি ৰূপ, সেই হৈছে সৎচিত আৰু আনন্দ। তেওঁ গোটেই জগতক পালন কৰে, তেওঁ তিনি ধৰণৰ তাপক নাশ কৰে, সেই হৈছে দৈহিক, দৈৱিক আৰু ভৌতিক। এনে ভগৱান কৃষ্ণক আমি বাৰ বাৰ। এতিয়া মই শিৱৰ স্তুতি বন্দনা গাবলৈ লৈছো। ওম নমস্তেভ্যং বিৰূপাক্ষ, নমস্তে দিব্য চক্ষুষে, নমঃ পিনাকহস্তায়, বৃজহস্তায় বৈ নমঃ নমঃ, নমঃ ত্রিশূলহস্তায়, দন্তপাশাংসি পাণমে পাণয়ে নমঃ, ত্রৈলোক্যনাথায়, ভূতানাঙ্কতে নমঃ। তাই মানে সৰুৰে পৰাই এই দিশটোৰ প্ৰতি অকণমান আগ্ৰহ দেখিলোঁ আৰু, প্ৰাৰ্থনা বা ঠিক তেনেকৈ ভগৱানৰ স্তুতি বন্দনাৰ প্ৰতি, সেই দেখি সেই আগ্ৰহটো দেখি পেলাই ময়ো অকণমান তাইক মানে এই দিশত অকণ আগুৱাই দিলোঁ আৰু। আৰু বিশেষকৈ তাইৰ যিহেতু মানে অকণমান প্ৰতিভা দেখিলোঁ, তাৰপিছত আগ্ৰহ দেখিলোঁ, মনোযোগ, আৰু লগতে মানে অকণমান দৈৱীয় কৃপাই গোটেইকেইটাৰ এটা ফলশ্ৰুতি আৰু এইটো। গতিকে সেই হিচাপে তাই আগবাঢ়ি গৈছে, ইমান সুন্দৰকৈ তাই গাইছে আৰু
অঁ তাই যিমানখিনিলৈকে পাৰে আৰু সেইখিনি মই তাৰমানে আগুৱাই দিয়াৰ এটা চেষ্টা কৰিম। আৰু যিহেতু বৰ্তমানৰ যুগটো হৈছে অকণমান বেয়া যুগ আৰু এটা আধুনিক যুগ, অতি আধুনিক আৰু, গতিকে এই যুগটোত ধৰক মানে সৰু ল'ৰা ছোৱালী বা শিশুসকলক আগুৱাই নিয়াটো এটা মানে বাপেক মাকৰ বা অভিভাৱকৰ এটা বৰ ডাঙৰ বৰ কঠিন কাম, সঠিক পথেৰে আগুৱাই নিয়াটো। গতিকে মই ভাবোঁ মানে অকণমান তেনেকুৱা আধ্যাত্মিক চিন্তা চৰ্চাৰ এটা পৰিমণ্ডলৰ মাজেৰে শিশুসকলক আগুৱাই নিব পাৰিলে অকণমান নিজৰো ভাল হ'ব, সমাজখনৰো ভাল হ'ব, বা দেশৰো ভাল হ'ব, মই তেনেকৈ ভাবোঁ আৰু। নৱপ্ৰজন্মলৈ কি ক'ব, যিহেতু নৱপ্ৰজন্ম আজি একাংশ চলিছে আৰু নৱপ্ৰজন্ম আপোনাৰ সুন্দৰকৈ এটা বাৰ্তা প্ৰেৰণ কৰিছে? মই সেইটো ভাবোঁ যে নতুন প্ৰজন্মই অকণমান এই যিবিলাক অকণমান গ্লেমাৰ সৰ্বস্বই পৃথিৱীৰ পৰা অকণমান চিন্তাধাৰাটো যদি তাৰ লগতে এইবিলাক দিশৰ প্ৰতিও দিয়ে, সেইবিলাকৰ লগতেও যদি এইবিলাক দিশৰ প্ৰতিও দিয়ে অকণমান আধ্যাত্মিক চিন্তা চৰ্চাৰ প্ৰতি, তেতিয়া নতুন প্ৰজন্মৰ তাৰমানে মানসিক দিশটো অকণ উন্নত হ'ব আৰু সমাজখনৰ ভাল হ'ব, দেশখনৰ ভাল হ'ব, জাতিটোৰ ভাল হ'ব আৰু সামগ্ৰিকভাৱে গোটেই মানৱৰ এটা মানে কল্যাণ হ'ব বুলি মই ভাবোঁ আৰু। তাই আপোনাৰ ধৰক গোসাঁই ঘৰ গোসাঁই কৰে কৰে সেই প্ৰাৰ্থনা কৰে, নিয়মিতভাৱে প্ৰাৰ্থনা কৰে আৰু। সেইখিনি নীতি নিয়ম মানে আৰু সাধাৰণ হিচাপে যিখিনি ঘৰুৱা সেই নীতি নিয়ম আৰু সেইখিনি থাকে। ধৰক আমি সাধাৰণতে গা পা ধুই ধোৱাৰ পিছতহে খোৱা বোৱাৰ তাৰমানে সেইখিনি আমাৰ ঘৰুৱা যিখিনি নীতি নিয়ম, বাহিৰাৰে আমি কোনো ধৰণৰ তাৰমানে তেনেকুৱা হেৰি কৰিবলৈ নিদিওঁ, খাদ্য খোৱা বা তেনেকুৱা হেৰি কৰিবলৈ নিদিওঁ আৰু। মই এতিয়া দেৱীৰ স্তুতি বন্দনা গাবলৈ লৈছো। জয়ন্তী মংগল কালী ভদ্রকালী কপালিনী দুর্গা শিব সমাধাত্রী স্বাহা শ্রদ্ধা নমস্তুতে। ওম সর্বমঙ্গলে মাঙ্গল্যে শিবে সর্বার্থ সাধিকে শরণে ত্র্যম্বকে গৌরী নারায়ণী নমোস্তুতে। মই এতিয়া ৰামায়ণৰ এটা শ্লোক গাবলৈ লৈছো। গতে ৰামে